মৰমৰ বন্ধুসকল কন্ডিশনেল এক্সিকিউশন ইন বেছৰ স্পোকেন টিউটৰিয়েললৈ স্বাগতম। এই টিউটৰিয়েলটোত আমি শিকিম টেষ্ট কমাণ্ডৰ ব্যৱহাৰ আৰু কন্ডিশনেল ষ্টেটমেণ্টসমূহ। আমি এইটো কিছু উদাহৰণ ব্যৱহাৰ কৰি কৰিম। এই টিউটৰিয়েলটো অনুসৰণ কৰিবলৈ আপুনি GNU লিনাক্স অপাৰেটিং চিষ্টেমৰ সৈতে পৰিচিত হ'ব লাগিব। যদি নহয় সংগত শিকনিৰ বাবে অনুগ্ৰহ কৰি দৰ্শিত ধৰণে আমাৰ ৱেবছাইট পৰিদৰ্শন কৰক। এই টিউটৰিয়েলটোৰ বাবে মই ব্যৱহাৰ কৰিছোঁ উবুণ্টু লিনাক্স 12.04 অপাৰেটিং চিষ্টেম আৰু GNU বেছ ডাঙৰণ 4.1.10। GNU বেছ ডাঙৰণ 4 বা ততোধিক প্ৰয়োজন হয় অভ্যাসৰ বাবে। আহক আমি টেষ্টৰ এটা পৰিচয়েৰে আৰম্ভ কৰোঁ। টেষ্ট হৈছে এটা বুইল্ট ইন কমাণ্ড যি এক্সিট ষ্টেটাছটো ঘূৰাই দিয়ে। ই ট্ৰুৰ বাবে 0 আৰু ফলছৰ বাবে 1 ঘূৰাই দিয়ে। ঘূৰাই দিয়া মান সমীকৰণটোৰ সমাধানৰ ওপৰত নিৰ্ভৰ কৰে। কোনোবাই ঘূৰাই দিয়া অৱস্থাটো ডলাৰ আৰু প্ৰশ্নবোধক চিহ্ন লিখি পাব পাৰে। এটা সমীকৰণ দুই ধৰণে সমাধিত কৰিব পাৰি। এটা হৈছে টেষ্ট কীৱৰ্ডটো ব্যৱহাৰ কৰি আৰু আনটো হৈছে সমীকৰণটো বৰবন্ধনীৰ মাজত বন্ধ কৰি। এতিয়া টাৰ্মিনেলটো খুলিবলৈ আপোনাৰ কীবৰ্ডত একেলগে কণ্ট্ৰল অল্ট আৰু টি কি টিপক। লিখক টেষ্ট স্পেচ 4 স্পেচ হাইফেন ইকিউ স্পেচ 4 ছেমিকলন স্পেচ ইকো স্পেচ ডলাৰ চিহ্ন আৰু এটা প্ৰশ্নবোধক চিহ্ন। এণ্টাৰ টিপক। ই 0 ঘূৰাই দিয়ে যি বুজায় ট্ৰু। 4 সমান হয় 4ৰ। তাৰ পাছত লিখক আৰম্ভণি বৰবন্ধনী স্পেচ 4 হাইফেন ইকিউ স্পেচ 4 স্পেচ সামৰণি বৰবন্ধনী ছেমিকলন স্পেচ ইকো স্পেচ ডলাৰ চিহ্ন আৰু এটা প্ৰশ্নবোধক চিহ্ন। এণ্টাৰ টিপক। ই 0 ঘূৰাই দিয়ে যি বুজায় ট্ৰু, যি হৈছে 4 সমান হয় 4ৰ। আহক আন এটা সমীকৰণ লওঁ। লিখক টেষ্ট স্পেচ 4 স্পেচ হাইফেন ইকিউ স্পেচ 5 ছেমিকলন স্পেচ ইকো স্পেচ ডলাৰ চিহ্ন প্ৰশ্নবোধক চিহ্ন। এণ্টাৰ টিপক। ই 1 ঘূৰাই দিয়ে যি বুজায় ফল্ছ, যি হৈছে 4 সমান নহয় 5ৰ। এতিয়া আহক একেটা সমীকৰণ বৰবন্ধনীৰ মাজত লিখো। লিখক আৰম্ভণি বৰবন্ধনী স্পেচ 4 স্পেচ হাইফেন ইকিউ স্পেচ 5 স্পেচ সামৰণি বৰবন্ধনী ছেমিকলন স্পেচ ইকো স্পেচ ডলাৰ চিহ্ন প্ৰশ্নবোধক চিহ্ন। এণ্টাৰ টিপক। ইউ 1 ঘূৰাই দিয়ে যি বুজায় ফল্ছ, যি হৈছে 4 সমান নহয় 5ৰ। ইয়াক অন্য ধৰণৰ পৰীক্ষাৰ বাবে বিস্তৃত কৰিব পাৰি। অনুগ্ৰহ কৰি লিখক মেন স্পেচ টেষ্ট আৰু ইয়াৰ ব্যৱহাৰক বিশ্লেষণ কৰক। এতিয়া আহক আমাৰ শ্লাইডসমূহলৈ ঘূৰি যাওঁ। এতিয়া আমি ইফ ষ্টেটমেণ্টৰ বাবে গাঁথনিটো চাম। ইফ স্পেচ আৰম্ভণি বৰবন্ধনী স্পেচ সমীকৰণ স্পেচ সামৰণি বৰবন্ধনী ছেমিকলন স্পেচ দেন। পাছৰ শাৰীটোত লিখক কমাণ্ডছ বা ষ্টেটমেণ্টছ যি আপুনি কাৰ্যকৰী কৰিব বিচাৰে। শেষত ইফ লুপটো এফ আইৰে শেষ কৰক। চৰ্তৰ মৌলিক নিয়মসমূহ হৈছে বন্ধনীসমূহৰ আৰু সমীকৰণটোৰ মাজত সদায় স্পেচ দিব লাগে। দেন কীৱৰ্ডটোৰ আগত শাৰীটো সদায় ছেমিকলন ব্যৱহাৰ কৰি বন্ধ কৰিব লাগে। ছেমিকলন ষ্টেটমেণ্টটো বা এটা সমীকৰণ বন্ধ কৰিবলৈ ব্যৱহাৰ কৰা হয়। এইটো আৱশ্যকীয় হয় ষ্ট্ৰিং ভেৰিয়েবলসমূহ উদ্ধৃত কৰিবলৈ যদি আপুনি সিহঁতক চৰ্তত ব্যৱহাৰ কৰে। কণ্ডিশ্যনেল ব্লকটো এফ আইৰে বন্ধ কৰিবলৈ নাপাহৰিব। আহক আমি ইফ ষ্টেটমেণ্টৰ এটা উদাহৰণ চাওঁ। টাৰ্মিনেলটোলৈ ঘূৰি আহক। মই ইতিমধ্যে উপলব্ধ চিম্পল ইফ ডট এছ এইচ নামৰ স্ক্ৰিপ্ট ফাইল এটা খুলিম। এতিয়া কাউণ্টটো 100ৰ সমান হ'ব
এই বেছ স্ক্ৰিপ্টটোৱে কাউণ্টিজ 100 বাৰ্তাটো দৰ্শিত কৰিব। এইটো হৈছে বেছ চেল স্ক্ৰিপ্টৰ প্ৰথম শাৰী, যাক চি বেংক শাৰী হিচাপে জনা যায়। এটা ইণ্টিজাৰ 100ক এটা ভেৰিয়েবল কাউণ্টত সংযুক্ত কৰা হয়। মন কৰিব যে কাউণ্ট ইকুৱেলছ টু আৰু 100ৰ মাজত কোনো স্পেচ থাকিব নালাগিব। এই সমীকৰণটোৱে পৰীক্ষা কৰে যে কাউণ্টটো 100ৰ সমান হয়নে। ইয়াত হাইফেন ইকিউ হৈছে তুলনামূলক অপাৰেটৰ। যদি চৰ্তটো ট্ৰু হয়, ই বাৰ্তাটো দৰ্শিত কৰিব কাউণ্ট ইজ 100। FI2 হৈছে ইফ ব্লকটো শেষ কৰিবলৈ। কণ্ট্ৰল এছ টিপি ফাইলটো ছেভ কৰক। টাৰ্মিনেলটোলৈ ঘূৰি যাওঁ। ফাইলটো এক্সিকিউটেবল বনাবলৈ লিখক চিএইচমড স্পেচ প্লাছ এক্স স্পেচ চিম্পল ইফ ডট এছ এইচ আৰু এণ্টাৰ টিপক। মই প্ৰম্পটো খালী কৰিম। এতিয়া লিখক ডট শ্লাছ চিম্পল ইফ ডট এছ এইচ এণ্টাৰ টিপক। ইয়াত এইটো দৰ্শিত হৈছে কাউণ্ট ইজ 100। ভেৰিয়েবল কাউণ্টৰ মানটো সলনি কৰি স্ক্ৰিপ্টটো কাৰ্যকৰী কৰিবলৈ চেষ্টা কৰক। শ্লাইডসমূহলৈ ঘূৰি আহোঁ। আমি ইফ এলছ চৰ্ত চাম। সাধাৰণ গাঁথনিটো হৈছে ইফ স্পেচ আৰম্ভণি বৰবন্ধনী স্পেচ চৰ্ত স্পেচ সামৰণি বৰবন্ধনী স্পেচ ছেমিকলন স্পেচ দেন। পাছৰ শাৰীটোত লিখক কমাণ্ডছ। পাছৰ শাৰীটোত এলছ ষ্টেটমেণ্ট আছে আৰু আকৌ লিখক কিবা অন্য কমাণ্ডছ। পাছৰ শাৰীটোত ইফ ব্লক শেষ কৰিবলৈ FI লিখক। আহক আমি ইফ এলছৰ ব্যৱহাৰ এটা আকৰ্ষণীয় পাছৱৰ্ড প্ৰগ্ৰামৰ সৈতে অধ্যয়ন কৰোঁ। টাৰ্মিনেলটোলৈ ঘূৰি আহক। মই ইফ এলছ ডট এছ এইচ ফাইলটো খুলিম। এইটো হৈছে চি বেংক শাৰী। ইয়াত ABC123 ভেৰিয়েবল পাছত জমা হয়। যিহেতু ABC123 হৈছে এটা ষ্ট্ৰিং, ইয়াক দ্বৈত ঊৰ্ধকমাৰ ভিতৰত লিখিব লাগিব। ৰিড কমাণ্ডটোৱে ষ্টেণ্ডাৰ্ড ইনপুটৰ পৰা এশাৰী ডাটা পঢ়িব। এই ক্ষেত্ৰত ষ্টেণ্ডাৰ্ড ইনপুট হৈছে আমাৰ কীবৰ্ডখন। হাইফেন এছ হৈছে ছাইলেণ্ট মোডৰ বাবে, যি বুজায় আমি লিখোঁতে এণ্টাৰ কৰা পাছৱৰ্ডটো দৰ্শিত নহ'ব। আমি আমাৰ পাছৱৰ্ডটো আনে দেখাটো নিবিচাৰোঁ। হাইফেন পি হৈছে প্ৰম্পটৰ বাবে, উপভোক্তাৰ পৰা ইনপুট লোৱাৰ আগতে ই এটা ষ্ট্ৰিং এণ্টাৰ পাছৱৰ্ড দৰ্শিত কৰিব। মাই পাছৱৰ্ড হৈছে এটা ভেৰিয়েবল, ই ষ্ট্ৰিংটো জমা কৰে এই ক্ষেত্ৰত উপভোক্তাই এণ্টাৰ কৰা পাছৱৰ্ডটো। এইটোৱে পৰীক্ষা কৰে যে এণ্টাৰ কৰা পাছৱৰ্ডটো ভেৰিয়েবল পাছৰ মানটোৰ সদৃশ হয়। ই এটা ভেৰিয়েবল মাই পাছৱৰ্ডত জমা হয়। যদি পাছৱৰ্ডটো সদৃশ হয়, ই বাৰ্তাটো দৰ্শিত কৰিব পাছৱৰ্ড একচেপ্টেড, নতুবা ই দৰ্শিত কৰিব একচেছ ডিনাইড। FI হৈছে ইফ এলছ লুপৰ শেষ। এতিয়া কণ্ট্ৰল STP ফাইলটো ছেভ কৰক। আমাৰ টাৰ্মিনেললৈ ঘূৰি আহক। ফাইলটো এক্সিকিউটেবল বনাওক। লিখি চিএইচমড স্পেচ প্লাছ এক্স স্পেচ ইফ এলছ ডট এছ এইচ এণ্টাৰ টিপক। লিখক ডট শ্লাছ ইফ এলছ ডট এছ এইচ এণ্টাৰ টিপক। ইয়াত এইটো দৰ্শিত হয় এণ্টাৰ পাছৱৰ্ড। মই ABC লিখিম, এণ্টাৰ টিপক। যিহেতু এণ্টাৰ কৰা পাছৱৰ্ডটো ভুল, ই বাৰ্তাটো দৰ্শিত কৰে যে একচেছ ডিনাইড। আহক আকৌ কাৰ্যকৰী কৰোঁ, কিন্তু এইবাৰ আমি পাছৱৰ্ডটো এণ্টাৰ কৰিম যে ABC123। এইটো দৰ্শিত হ'ব যে পাছৱৰ্ড একচেপ্টেড। ইয়াৰ দ্বাৰাই আমি এই টিউটৰিয়েলটোৰ শেষ পালোহি। আমাৰ শ্লাইডসমূহলৈ ঘূৰি আহোঁ আৰু মূলভাৱ চাওঁ। এই টিউটৰিয়েলটোত আমি টেষ্ট কমাণ্ড, সহজ ইফ এলছ ষ্টেটমেণ্ট আৰু ইফ এলছ ষ্টেটমেণ্টৰ ব্যৱহাৰক অন্তৰ্ভুক্ত কৰিছোঁ। এটা অনুশীলনী হিচাপে আপোনাৰ নামটো ইনপুট হিচাপে ল'বলৈ এটা স্ক্ৰিপ্ট লিখক। ই এই নামটো আপোনাৰ ছিষ্টেমৰ ইউজাৰ নেমৰ সৈতে পৰীক্ষা কৰিব লাগিব। যদি ইউজাৰ নেমটো সদৃশ হয়, ই আপোনাক হেল্ল' দৰ্শিত কৰি অভিবাদন জনাব লাগিব।
নতুবা ই ট্রাই এগেইন দর্শাব লাগিব। সংকেত, আপোনাৰ সিস্টেমৰ ইউজাৰ নেমটো এটা ভেৰিয়েবল ডলাৰ ইউজাৰত জমা থাকে। তলৰ সংযোজনত দেখিবলৈ পোৱা কথাচিত্ৰটো চাব। এইটো স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূল ভাগ। আপোনাৰ যদি বেণ্ডউইথ ভাল নহয় আপুনি এইটো ডাউনলোড কৰি চাব পাৰিব। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰৰ কৰ্মশালা পাতে, অনলাইন পৰীক্ষাত উত্তীৰ্ণসকলক প্ৰমাণপত্ৰ দিয়ে। অধিক জানিবলৈ অনুগ্ৰহ কৰি contact@spoken-tutorial.org-লৈ লিখক। স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ অংশ হয়। ইয়াক ICT MHRD ভাৰত চৰকাৰৰ জৰিয়তে নেশ্যনেল মিছন অন এডুকেশ্যনে সহায় কৰিছে। এই মিছনৰ বিষয়ে অধিক তথ্য তলৰ সংযোজনত উপলব্ধ। স্ক্ৰিপ্টটো ফচি আৰু স্পোকেন টিউটৰিয়েল দলে অৱদান দিছে। মই মৌচম হাজৰিকা। সংযোগ কৰাৰ বাবে ধন্যবাদ।